আজি মই আপোনালোকক এইটো ভিডিঅ'ত ক'ম যে ডিব্ৰুগড় ইউনিভাৰ্চিটি ছিক্স ছেমিষ্টাৰ বিএছচি বিকম ৰিজাল্ট ইতিমধ্যে নটিচ আহি গৈছে। চ' আপোনালোকে এই ৰিজাল্টটো কেনেকৈ চেক কৰিব আপোনাৰ নাম দি, চ' এইটো ভিডিঅ' সম্পূৰ্ণ ক'ম। ত' আপোনালোকে নাম দিও চেক কৰিব পাৰিব ৰিজাল্ট। ত' ভিডিঅ'টো শেষৰ কথা স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকে একো গম নাপাব আৰু নতুন আপডেট আপোনালোকে গম নাপাব। চ' ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনটো আপোনালোকৰ যোনটো ৰিজাল্ট আপোনালোকে চাব পাৰিব, চ' এই আপোনালোকে কেনেকৈ চেক কৰিব আপোনালোকৰ ৰিজাল্টটো, মই আপোনালোকৰ ডায়েগ্ৰাম ব্ৰাউজাৰ অন কৰি ল'ব। তো ব্রাউজার অন করে ইতিমধ্যে নোটিসটা আহি গেছে, নোটিসটা চাবলে মন করে মো ডেসক্রিপশন লিঙ্কত পাই যাব, নোটিসটা চাই লব। সো আজি মই দেখাম আপনার নোটিসটো। সো আপনার ডিব্রুগড় ইউনিভার্সিটি সার্চ করে দিয়ক, সো এনেকা ইন্টারফেস পাব, তো আমার যোনটো প্রথম পেজত হিরো অন হয়ে যাব, অন হয়ে যাব। সো ইউনিভার্সিটি ওয়েবসাইট অন হবল দিব। সো বন্ধুবল এতিয়ালে ভিডিও ভাল লাগে, লাইক করব, শেয়ার করব, সাবস্ক্রাইব করলে একদম বাড়ি যাব। সো এই পেজ অহার লগে আপনার এনেকা ইন্টারফেস প্রথমতে আহি গেছে, সব রিজাল্ট অফ সিক্স সেমিস্টার বিএসসি এন বিকম আর্টসর রেজাল্টটা নিদিয়া, সো আর্টসর রেজাল্টটা এতিয়ালে দিয়া নাই। ইয়াত আপোনালোকে চাওক দুটা ষ্ট্ৰীমৰ ৰিজাল্ট ৰিজাল্ট ৰিলিজ কৰা হ'ব। সো ডিক্লেয়াৰ অফ ৰিলিজ ছিক্স ছেমিষ্টাৰ বিএসসি বিকম এক্সামিনেশ্যন। সো ইয়াত কেইটামান ৱেবছাইট আছে, সো এইটো আপোনালোকে দেখিছে নোটিছটো। সো নোটিছটো আপোনালোকে সম্পূৰ্ণ চাওক যে আপোনালোকৰ যোনটো নেম দি চেক কৰিবলৈ হ'লে ইণ্ডিয়ান ৰিজাল্ট ডট কম কৰিব লাগিব, ইণ্ডিয়ান ৰিজাল্ট ডট কম। আৰু যোনটো আপোনালোকে যদি এনেই আপোনালোকৰ নাম যদি চেক আপোনালোকৰ ৰোল নম্বৰ যদি চেক কৰিলে, তো এক্সাম এ ডি চি ৰিজাল্ট ডট কম বুলি চাৰ্চ কৰিলে হ'ব। চ' ইয়াত আপুনি এক্সাম ৰিজাল্ট ডট কম, ইণ্ডিয়ান ৰিজাল্ট ডট কম বুলি চাৰ্চ কৰিলে আপোনালোকে পাই যাব। চ' কিছুমান ইণ্ট্ৰডাকশ্যন দিয়া আছে, চ' ইণ্ট্ৰডাকশ্যনটো আপোনালোকে চাই ল'ব পাৰে, ইণ্ট্ৰডাকশ্যনটো চাই ল'ব পাৰে। চ' এইটোৱে আছিলে সৰু মোৰ এটা আপডেট, মই আপোনালোকক শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। চ' ছিক্স ছেমিষ্টাৰ ৰিজাল্ট বিএছচি আৰু বিকামৰ ৰিজাল্ট আপোনালোকে পাব 14 তাৰিখে, চ' 14 ডিচেম্বৰ 11 বজাত দেখুৱাইছে। চ' 11 বজাত আপোনালোকে পাব। চ' ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ, ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। চ' ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ত' আজিলৈ ভিডিঅ' ইমানে, ধন্যবাদ।